নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম দেৱালীৰ আগদিনা আৰু দেৱালীৰ দিনা ভুলতো এই পাঁচটা বস্তু আনক দান নকৰিব, নহ'লে আপোনাৰ জীৱনলৈ দুৰ্ভাগ্য নামি আহিব পাৰে। গতিকে ইয়াৰ বিষয়ে অধিক জানিবলৈ প্ৰথমে আহক ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই বস্তুকেইটা যদি আপুনি দেৱালীৰ আগদিনা বা দেৱালীৰ দিনা যদি কাৰোবাক দান কৰে, তেন্তে আপোনাৰ দুৰ্ভাগ্য আপুনি নিজেই মাতি আনিব পাৰে। গতিকে জানো আহক সেই বস্তুকেইটানো কি, যি বস্তুকেইটা দেৱালীৰ আগদিনা আৰু দেৱালীৰ দিনা ভুলতো আনক দান কৰা উচিত নহয়। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, যদিহে আপোনাৰ হাতত লক্ষ্মী আৰু গণেশৰ বা লক্ষ্মীদেৱীৰ আৰু কুবেৰদেৱৰ কোনো মুদ্ৰা থাকে, তেন্তে আপুনি এইকেইটা দিনত এই মুদ্ৰা কাকোৱেই দান নকৰিব। দুই নম্বৰতে হৈছে ঝাৰু, কাৰণ এই ঝাৰুক মা লক্ষ্মীৰ প্ৰতীক হিচাপে বিবেচনা কৰা হয়। গতিকে এই দিনকেইটাত এই ঝাৰু কাকোৱেই দান নকৰিব, কৰিলে মা লক্ষ্মী ৰুষ্ট হ'ব পাৰে আপোনাৰ ওপৰত। তিনি নম্বৰতে নিমখ আৰু চেনি, এই নিমখ চেনি কেতিয়াও এইকেইটা দিনত আনক দান নকৰিব, কাৰণ এই নিমখ চেনিক লক্ষ্মীদেৱী ও শুক্ৰ গ্ৰহৰ লগত সম্বন্ধ কৰি দেখা যায়। গতিকে এইকেইটা দিনত এই নিমখ বা চেনি কাকোৱে দান নকৰিব। চাৰি নম্বৰতে এইকেইটা দিনত ভুলতো গাখীৰ আনক দান নকৰিব। পাঁচ নম্বৰতে দেৱালীৰ দিনা ভুলতো চাউল আনক দান হিচাপে নিদিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ।